কি দুখৰ কথা তুমি আমাক লগ পাবলগীয়া হল মোৰ লগত পৰি নাই কেৰি দিয়া তাইৰ সলনি আমাৰ লগত লাগা পুতৌজনক নাট ইহঁতক চম্ভালা এবাৰ আমাৰ পাল ৰাক্ষস এইজনীয়ে যাদুদণ্ড থকা পৰিজনী দেৱী জগত ধনী বিস্ফোৰণ সোণালী পুষ্পৰেণু ঠিক আছে যি বিচাৰিছা সেয়াই হব সকলো মোৰ পিছফালে আহা অগ্নিৰ ভিতৰত ধনীহঁত সিহঁতক মোক এৰি দিয়া এতিয়া অতি বেয়াৰ কাৰণে সাজু হোৱা বলা ইয়াৰ পৰা ওলাই যাওঁ ইহঁত কলৈ গল ঠিক কাৰ সিহঁতি পলাই গল